এই কি কাৰণে এইটো হৈছে বা এনেকুৱা এই নতুন বেমাৰটো আচলতে কি হ'ল এইটো ময়ো নেজানো নমস্কাৰ দেই নমস্কাৰ দিয়া অলপ আগত শুই উঠিছো আৰু অলপ পিছতে মই ঘৰলৈ যামগৈ তামোল পাৰিবলৈ কৈছে কেঁচা তামোল কেঁচা তামোল এসুকামান পাৰি দিওঁ পাৰি মেলি মই যামগৈ আচলতে মই আছোঁহি পেহীঘৰত পেহা ঢুকালে অহা মঙলবাৰে সকাম আছে পেহীঘৰত মতা লোৱা নাই ছোৱালীহে গতিকে ছোৱালী মানুহে অলপমান ভয় কৰে ল'ৰা মানুহৰ অলপমান সাহস থাকে থাকিবলৈ মাতিলে আহিলোঁ থাকিলোঁহি এতিয়া কটাই লৈ আহিছোঁ কি তামোল পাৰিবলৈ চাই আছোঁ তামোল পাৰিব পাৰিম নেকি সময় এতিয়া ছটা চৈধ্য এই ছুটিখন কিকটো মাৰি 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 ষ্টাৰ্টটো দিলোঁ তেল ভৰাই লৈছোঁ প্ৰথমতে মই চলোৱা গাড়ীখন উলিয়ালৈ যাম আৰু ছটা সাতচল্লিছ এতিয়া আৰু যাওঁ সেই ঘাঁহ কাটিবলৈ পথাৰলৈ পথাৰলৈ যাম এতিয়া ঘাঁহ আনিবলৈ অলপ সময় পিছৰতে গাড়ীখন উলিয়ালোঁ আৰু সেই এক্সেল হাললেডখনৰ এক্সেল হাললেটখনৰ পামচাৰ হৈ আছে পামচাৰটো ঠিক কৰিবই লাগিব সেইটোতো ঠিক কৰিমেই বাৰু প্ৰথমতে এতিয়াতো নহ'ব পিছতকৈ এতিয়া মই ভাবিলোঁ গোহালিত থকা এই গোবৰখিনি প্ৰথমতে ভৰাই লওঁ ডাঙপাচিত গোহালিটো চাফ চিকুণ কৰি পথাৰলৈ যামগৈ সময় এতিয়া সাতটা সাত গাড়ীখনে ৰাস্তাতে থলোঁ ডাবল ষ্টেণ্ডি আৰু ৰছী দুডালে কাচিখনলৈ সেই পথাৰৰ ফালে মন কৰি আছিলোঁ একমাহ বেছি হ'ল সেইবোৰ কাম কৰি থকা প্ৰত্যেক দিনাখনেই আহিব লাগে কপৌ ইমান কপাল বেয়া দেই বহুত কপাল বেয়া কপাল বেয়া নহয় ভালেই বাৰু হাত ভৰি বেয়া নহয় চকুৱে নেদেখা নহয় কাণে নুশুনা নহয় আঙুলি কিবা বোলে তেনেকুৱা একো নহয় খালী এইটো কাৰণে কপাল বেয়া কৈছোঁ মোৰ লগৰবিলাক আমাৰ ঘৰৰ ওচৰৰ এই ভাইটি দাদাবিলাক যিধৰণে যিধৰণে জীয়াই আছে খাইছে শুইছে শুইছে ফূৰ্তি ফাৰ্তা কৰিছে মই পোৱা নাই মই সেইটো কাৰণে বেয়া বুলি কৈছোঁ মোৰ ভাল অসুবিধাটো মোৰ একোৱেই নাই সকলো ফালৰ পৰাই সুবিধা খাবলৈ আছে বহুত নহ'লোঁ কম পৰি কমটি পৰিমাণে খাবলৈ পাওঁ মটৰ চাইকেলো আছে মোবাইলো আছে ঘৰো আছে যি লাগে মোক চবেই আছে কিন্তু তথাপিও কিবা এটা নথকা নথকা নিচিনা ফিল হয় আঠটা চাবি চ'লগৈ আৰু ইমান জোৰেৰে লেট্ৰিন কৰিব লাগিছে নহয় কি ক'ব অহাৰ পৰা লাগিয়ে আছে একদম পেটটো বিষাই গৈছেগৈ একদম লোৱালৈকে ঘৰলৈ যাওঁ দাঁহখিনি কাটি হ'ল বান্ধিও হ'ল ল'ৰাকে কাটিছোঁ আৰু এনেও আহিলোঁ যেতিয়া ইয়াতে হাগি ল'ম বুলি ভাবিছিলোঁ মই নদী কিনাৰতে বোলো এখন নদী বুলিয়ে ক'ব লাগিব জান এটা গৈছে আৰু পথাৰৰ পানীবিলাক এনেকৈ বাগৰি যায় বোলো ইয়াতে হাবিতে সোমাই হাগি লওঁ নদীতে পকটত ধুন হাগিতে যাম তাৰপিছত মংগ ভাগিলোঁ মানুহবোৰ চালোঁ হাগোঁ নেকি হাঁহ ইফালে বহুত দূৰত পাঁচ ছটামান মিয়া মানুহে ধান্দাই আছে ভাবিলোঁ ঠ নেখোঁ ঘৰতে আহিমগৈ আৰু কিন্তু এটা কথা মই জানো আৰু আপোনালোককো কওঁ মুটিব লাগি থাকিলে হাগিব লাগি থাকিলে কেতিয়াও ৰাখাই থ'ব নালাগে আপোনাৰ দেহাৰ কাৰণে একদম ক্ষতিকাৰক আহি পালোহি ঘৰ এতিয়া মই লে প্ৰথমতে আহি লেট্ৰিনলৈহে চাইছোঁ কোন আছে লেট্ৰিনত মাহ সোমাই আছে লেট্ৰিনত কৰ্ণেলৰ দোকানলৈ গৈ আনিলোগৈ চাউল চাৰে চৈধ্য কেজি আমি মানো তিনিটা পোন্ধৰ কেজি পাব লাগে কিন্তু চাৰে চৈধ্য কেজিহে চাউল দিয়ে এইখন আমাৰ কাৰ্ট এতিয়া চাউলখিনি থৈ মই যাওঁ সেই বাৰীলৈ অমিতা পুলি বাৰটা নেকিটা আছে বাৰটা আছে এতিয়া বুঢ় অঁ বুঢ়ৰ নহয় গৰু গোবৰখিনি আছে সেই তাতে সেইখিনি লৈ সেই যাওঁ বোলো অমিতা পুলিখিনি লওঁগৈ তাৰপিছত আকৌ হেৰি কৰিব লাগিব বস্তা কাটি থৈছোঁ অমিতা পুলিবোৰ ৰুই লগালগ মানে বেই দিব লাগিব সেইবছত বস্তা বনাই থৈছোঁ পুলিটো বেইৰি দিম জাষ্ট ছাগলীও খাব নোৱাৰে গৰু খাব নোৱাৰে তাৰপিছত বতাহ যে নালাগে বোলো সেই ঠিক কাৰণ দি খাই গৈছেগৈ গোবৰখিনি আছে নহয় সময় হ'লগৈ এটা চৈধ্য আৰু গোটেইখিনি কাম মই কৰিলোঁ অমিতা পুলি লগাবলৈ আহিছিলোঁ ঘৰৰ পৰা হে গোবৰ লৈ অমিতা পুলি লৈ বস্তা লৈ কটাৰী লৈ কোৰ লৈ পানী বাল্টিং লৈ গোটেইখিনি কৰিলোঁ প্ৰথমতে আহি খুলি খান্দিলোঁ অমিতা পুলি ৰুলোঁ আকৌ বস্তা পিন্ধালোঁ মানে বতাহ যে পুলিখিনি গাত নেলাগে সোনকালে ডাঙৰ দীঘল হওক চোৱা মানে কি কয় গৰু ছাগলী যে খাব নোৱাৰে তাৰপিছত গোবৰ দিলোঁ পানী দিলোঁ এতিয়া হৈ গ'ল এটা পুলি বাচিলে ইয়াক মই ঘৰৰ ওচৰলৈ যাওঁ ঘৰৰ ওচৰত ৰুমকৈ পৰিৱেশটো এতিয়া ভাল লাগিছে ধুনীয়া লাগিছে সেইখিনিৰ পৰা এনেকৈ কৈ এইটোৰ পৰা এনেকৈ কৈ যাওক পুখুৰী পাই কিনাই কিনাই ছাব্বিছটা অমিতা পুলি ৰুলোঁ হা আজিহেঁতি লগ লগাই দেই আগতেও ৰুই থৈছোঁ মই আজিহেঁতি তিনিবাৰ লগাইছোঁ তিনিবাৰ কমপ্লিট কৰিছোঁ একেদিনাখনে মই ছাব্বিছটা অমিতা পুলি আনি লগোৱা নাই একেদিনাখনে পইচাটো খৰচ কৰা নাই ধৰক ইটো মঙ্গলবাৰে আনিলোঁ ঘৰত পুলিটো আনি থৈ দিওঁহি লগাবলৈ সময় নাপাওঁ সেই মঙলবাৰে আনি চাওক আজি বৃহস্পতিবাৰ হ'লগৈ বহুত বৃহস্পতি দুদিনৰ পিছত ৰুইছোঁ আকৌ তেনেকৈ অহা মঙলবাৰে যাম চাম মই আৰু কিমান জেগা নো আছে ৰুব পাৰিম নে নোৱাৰিম পপাই মাই চলোৱা গাড়ীখন লৈ আহিছোঁ গেৰেজলে মই আছোঁ বৰ্তমান গমাই বিশ ট চা হল ঠিক কৰিব লাগে মজা লাগে ধান এইখন কি কাৰণে এইটো হৈছে বাই এনেকুৱা নতুন লগাই দিয়ক বেমাৰটো আচলতে কি হ'ল এইটো ময়ো নেজানো কিন্তু এইটো চাইডে চব কেনেকে ফুলি গ'ল এই চাইডে কি হৈ গ'ল ৰাতিৰ সময় এতিয়া সাতটা পয়ত্ৰিশ যাবলৈ ওলাইছো মই পেহী ঘৰলৈ আমাৰ ঘৰৰ পৰা চাৰে ছয় কিলোমিটাৰ বাট এই ৰাতিখন সাতটা ছয়ত্ৰিছ এতিয়া কাক এই অ মই লগ ধৰি থাকোঁ দেই ব'লক যাওঁ যাওঁ গৈ থাকিমগৈ ৰাতিটো ৰাতিপুৱা আকৌ ছটামান বজাত গুচি